অবাধ দুর্নীতিত নিমজ্জিত বিটিআরৰ ইএম দিগন্ত বৰুৱা। জলসিঞ্চনত 10% কমিশনারে চলাইছে অবৈধ বেহা। 5 বছৰতে আহৰণ, বিপুল পরিমাণত ধন সম্পত্তি। বিটিআরৰ এইগৰাকী ইএম দিগন্ত বৰুৱা, বর্তমান প্রমোদ বড়ো সরকারৰ জলসিঞ্চন বিভাগৰ এইগৰাকী ইএম খুব কম সময়ৰ ভিতৰতে অজস্র ধন সম্পত্তিৰ গৰাকী হোৱাত চকু কপালত উঠিছে সাধারণ জনতার। বিটিআরত মুদৈবাৰী সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰা এইগৰাকী বিজেপিৰ ইএমৰ দুৰ্নীতিৰ কথা এতিয়া বৰভূমিৰ ৰাইজৰ মুখে মুখে। 5 বছৰৰ পূৰ্বে একোটা ভূমি সম্পত্তি নথকা দিগন্ত বৰুৱাই নিৰ্বাচনৰ পিছতে অধিকাৰী হয় নামী বেনামী অজস্ৰ সম্পত্তিৰ। প্ৰকৃততে জলসিঞ্চন বিভাগৰ কামৰ বাবদ ঠিকাদাৰৰ পৰা 10% কমিশন লৈ টকাৰ পাহাৰ গৰিছে ইএম দিগন্ত বৰুৱাই। উল্লেখ্য যে দিগন্ত বৰুৱাই নিজৰ কাৰ্যকালত বিটিআৰত 760 কোটি টকাৰ নতুন আঁচনি অনুমোদন দি ঠিকাদাৰৰ পৰা সংগ্ৰহ কৰে 10% কমিশন। আৰু এই কমিশনৰ টকাৰে এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তত আত্মীয় স্বজনৰ নামত ভূ সম্পত্তি ক্ৰয় কৰে দিগন্ত বৰুৱাই। সেই অনুসৰি কলাইগাঁও কলেজ ৰোডত বিবিধ একাডেমীৰ নামত ক্ৰয় কৰিছে 3 কঠা ভূমি। কিশোৰনাথ নামৰ ব্যক্তিজনৰ পৰা 80 লাখ টকাত ক্ৰয় কৰিছে মাটিখিনি। ককায়েক হোমেন্দ্ৰনাথ বৰুৱাৰ নামত মাটিখিনি লৈ দিগন্ত বৰুৱাই। বিজেপিৰ নেতা দিগন্ত বৰুৱাই কলাইগাঁও PHC অফিচৰ কাষতো ক্ৰয় কৰিছে 4 কঠা ভূমি। 50 লাখ টকাত জনক দুগ্ধনাথ চৌহানৰ নামত ক্ৰয় কৰিছে এই ভূমি। ইপিনে ইয়াম দিগন্ত বৰুৱাই নিজৰ ঘৰৰ কাষৰ বুদ্ধিচকতো ক্ৰয় কৰিছে 3 বিঘাকৈ ভূমি। 1,20,00,000 টকাত ক্ৰয় কৰিছে মাটিখিনি। বুদ্ধিচকৰ মাটিখিনি ইমান উচ্চ দামত ক্ৰয় কৰাৰ বাবে স্থানীয় ব্যৱসায়ীসকলো খৰ্গহস্ত হৈ উঠে দিগন্ত বৰুৱাৰ বিৰুদ্ধে। অকল ইমানেই নহয়, মঙলদৈ গুৱাহাটীতো কেইবা ঠাইতো মাটি বাৰী ক্ৰয় কৰিছে বিটিআৰৰ এইগৰাকী ইএমএ। ইপিনে চৰকাৰী বহু আঁচনিৰ সুবিধাও নিজৰ লগতে অঙহী বঙহীৰ মাজতে বিতৰণ কৰি আহিছে এইগৰাকী যুৱ বিজেপি নেতাই। দিগন্ত বৰুৱাই IBHৰ 5টা মহো পুহিছে নিজৰ ঘৰতে। সেইগৰাকী দুৰ্নীতিগ্ৰস্ত নেতাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ বিটিআৰৰ CEM প্ৰমোদ বৰুৱাৰ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে বৰভূমিৰ ৰাইজে। নহ'লে অনাগত দিনত এইগৰাকী ইএমৰ বাবে ৰাইজৰ ৰোষত পৰিব পাৰে বিজেপি তথা UPPLৰ প্ৰমোদ বড়ো। ব্যুৰো ৰিপৰ্ট, NB নিউজ। NB নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।